খতৰনাক লেভেলত মডিফিকেশ্যন কৰিব গৈ আছো পুৰা 150 ৱাটৰ একদম তো সবসে বেষ্ট না আন্ডাৰ কৰ দে না সবক এটো কিমান টিকলা মিকলা লাইট আৰু এটো কিমান ডাঙৰ কানেকচনৰ কানে গুটে ডুৱাৰছৰ খুলিব লগা আছে গুটে খুলি পেলাইছে গুটে মানে স্পিকাৰটো আহি গল সনিৰ স্পিকাৰ এটো কিমান হাই এন্ড স্পিকাৰ এটো মানে একদম পিছফাল লাগিব এটো জ্বলি গল এফালে এটো আছে লাইট এটা আপোনালোক দেখাই আছো ও ভাই স্যার এটো হৈ গল পাডেল ল্যাম্প যেটো ডুৱাৰছখিনি এনেকা পোহৰ কৰি ৰাখে তো হৈ গল হাইৱেৰ আউটপুট লেপ দুৰা দেখো আগলা বহুত খতৰনাক ল্যাম্প হয় আপোনাৰ যে কাষ্টমৰ আহিব উসকে লিয়ে স্পেশাল ডিসকাউন্ট গুড মৰ্নিং গাইজ ৱেলকাম টু নিউ ভিডিঅ আৰু আজি মই মানে এতিয়া ৰাতিপুৱাই গৈ আছো গুৱাহাটীলৈ আৰু আপোনালোকে টাইটেল থাম্বনেইল চাই কেনে গম পাইছে আজি গাড়ী একদম খতৰনাক লেভেলত মডিফিকেশ্যন কৰিব গৈ আছো মই নিজেও বহুত এক্সাইটেড আৰু সবচে মেইন মডিফিকেশ্যনটো হ'ব অবভিয়াছলি এলইডি মডিফিকেশ্যন লাইট একদম খতৰনাক আপগ্ৰেড কৰি দিম আপোনালোকে জানে মোৰ লাইটৰ প্ৰতি অকণমান মানে মই বেছি কনচিয়াছ হয় লাইট ভাল লাগে মোক যিহেতু ৰাতি বেছিকে ড্ৰাইভ কৰোঁ আৰু সিদিনা হচ্ছে কি মোৰ পৰা আহোঁতে ইমান দিগদাৰ পাইছো মানে ছিংগল লাইন হেভি আছিলে সন্মুখৰ পৰা চবে হেভি হেভি পোহৰ মাৰি আহিছে মই একো দেখা নোপোৱা হৈ গৈছিলো তো আজি লাইটটো চেঞ্জ কৰিম মেইন আৰু বহুত কিবা কিবি কাম হব কেমেৰা চেমেৰা চাওঁ আৰু কি কি কাম হয় আৰু পাডেল লেম্প দুৱাৰৰ যিটো লাষ্ট ভিডিঅ'ত আপোনালোকে দেখিছা যিটো আনিছো এইটো পাডেল লেম্প ফিট হব তাৰপিছত আৰু কিবা কিবি হব কি কি কাম হয় মই নিজেও নাজানো তালে দোকানলৈ যাওঁ তাৰপিছত একফালৰ পৰা যি যি ভাল লাগে চব লগাই থাকিম বহুত বেছি এক্সাইটেড গাড়ী মডিফিকেশ্যন কৰাটো কিমান এটা হেপিনেছৰ কাম সেইটো আপোনালোকে অবভিয়াছলি যোনে কাৰ গাই হয় সিহঁতে বুজিয়ে পাব মজা আছে ভাই মডিফাই কৰাতকৈ বহুত মজা আছে কুচ না কুচ মানে কিবা নহ'লে কিবা এটা সৰু বস্তু লগালে এটলিষ্ট কিবা লগালে গাড়ী একদম বেয়া খতৰনাক এক্সাইটমেণ্ট হৈ থাকে আৰু আজিতো সৰু নহয় একদম বহুত কিবা কিবি মডিফিকেশ্যন হৈ যাব তেতিয়াহ'লে কি কি মডিফিকেশ্যন হ'ব মোৰ নাজানো লেটছ চি এতিয়া কি কৰোঁ কি নকৰোঁ তাত গৈ লওঁ তাৰ আগতে মোৰ আকৌ এটা কাম আছে মানে মই মাহিন্দ্ৰা আহিছোঁ এতিয়া মোৰ যিটো চেচিচ পেইণ্ট মৰা আছিলে তাৰ আকৌ ছেকেণ্ড কোডটো আজি একেলগে মাৰি লৈ যাওঁ ভাবিছোঁ মানে তিনিটা কোড আছিলে ফ্ৰী ওৱান ইয়াৰত তো এইটো ছেকেণ্ড যিটো কোড আছে সেইটো আজি মাৰি লৈ যাওঁ এইফালে আহি গ'ল লতন দা কেনেকুৱা খবৰ ভাল ভাল হেপী নিউ ইয়াৰ বহুত দিনৰ মূৰত হেপী নিউ ইয়াৰ অলপ লাইট চাইট লগাই দিছোঁ কেনেকুৱা লাগিছে ভাল লাগিছে এতিয়া ভাল লাগিছে আৰু এইফালে তলটো ৱাশ্ব ৱাশ্ব হৈ কিনে আহি গ'ল গাড়ীখন পেইণ্ট হ'ব কাৰণে আৰু এইফালে পেইণ্ট ষ্টাৰ্টো হৈ গ'ল চেচিচ পেইণ্ট পুৰা লাগি আছে এতিয়া ধুনীয়াকৈ আৰু আমি চাহ তাহ খাই এইফালে ওলাই আহি গলো আৰু আহোঁতে আহোঁতে অকণমান লেটেই হৈ গ'ল মানে একচুৱেলি অকণমান শুকাব দিব লাগে ন মানে চেচিচ পেইণ্টটো কৰিছোঁ লগে লগে যদি গাড়ীখন চলাই দিওঁ তো ধূলি চুলি লাগি কিনে আকৌ নষ্ট হৈ যাব পাৰে তো অকণমান টাইম দিলোঁ অকণমান মানে দুই তিনি ঘণ্টা ৰখি দিলোঁ এতিয়া আমি বঢ়িয়াকৈ ওলাই আহিছোঁ জল্দি জল্দি মানে গোটেই মালখিনি ৰেডি কৰি থৈ দিছে অভাৰ দি কল মই কৈ দিছোঁ কি কি লাগে এতিয়া গৈ কিনে জল্দি জল্দি ফিট কৰাহে কথা আৰু সিদিনা ছিকিম গৈছোঁ সেৱকৰ যিটো নদী আছে তাততো ব্লু দেখা নাপালোঁ বাট আজি ব্ৰহ্মপুত্ৰতে অলপ অলপ ব্লু দেখিছোঁ মই ইয়াৰ পৰা দেখাবতো নোৱাৰিম একজেক্টলি বাট হালকা হালকা অকণমান ব্ৰহ্মপুত্ৰতে ব্লুইছ হৈ আছে বা মজা লাগি আছে কিন্তু মই কেমেৰা দেখাব নোৱাৰিম অভিয়াছলি ৰখিব নোৱাৰি ইয়াতে আহি পাই গ'লো ৱণ্ডাৰ কাৰ আৰু আজি বঢ়িয়াকৈ এতিয়া লাইট টাইট লগাম আহি গ'ল মোৰ লাইট কেইটা মানে টোটেল মোৰ ওপৰত দুটা আছে এটা ওপৰৰ হয় এটা আপাৰৰ হয় আৰু তলফালে ফগ লেম্প গোটেইকেইটা চেঞ্জ হ'ব আৰু ছাইডৰ এটা কৰ্ণাৰিঙৰ বাল্বো থাকে সেইটো আহি আছে এতিয়া মেইন হেডলাইটত চেঞ্জ হ'ব এতিয়া 8-7 আৰু ফগ লেম্পৰ কাৰণে 8-11 বেছিকেলি চেমে লাইট হয় পুৰা 150 ৱাটৰ একদম সবচে বেষ্ট ইয়াৰে ইয়ে ৱালা সবচে আছে না ইছকে ওপৰ কুছ নাই পুৰা আন্ধা কৰ দেনা হয় সবকো হে গম পাই মই মেক্সিমাম ৰাতিয়ে চলাওঁ তো কাৰণে মোক বেষ্ট লাইটৰ ছেটআপ লাগে আৰু এইটো হৈছে সবচে বেষ্ট এইফালে অলৰেডি লাইট লগোৱা কাম ধুনীয়াকৈ ষ্টাৰ্ট হৈ গ'ল চাওক একো খুলিব লগা নাই ডাইৰেক্ট এইফালে থাকে হোল্ডাৰটো ডাইৰেক্ট বাল্ব চেঞ্জ হৈ যাব টেনশ্যন নাই ফালে চাওক এইটো বাল্বটো আহি গ'ল বাহিৰত আপাৰত আছিলে আৰু ইয়াৰ এইটো কিমান বেছি ডাঙৰ হয় এইটো কিমান টিকলা মিকলা লাইট আৰু এইটো কিমান ডাঙৰ আৰু 150 ৱাট মানে বেছিকেলি এটা লাইটত 75 ৱাটকৈ আহে আৰু যিটো কোম্পানী ফিটেড আছিলে এইটো 55 ৱাট বাট হেলোজেনত ইমান ধুনীয়া আউটপুট নাহে এলইডি চাওক এইফালে য়েল্ল' আছে আৰু এইফালে অলৰেডি লাগি গ'ল আউটপুটটো চাওক য়েল্ল'টো ইমান হালকা হালকা আৰু এইফালে অলৰেডি হৈছে ফগ লেম্পটোতো চেঞ্জ হোৱাই নাই সেইফালে চেঞ্জ হ'ব আছে এইটো চাওক এইটো এইটো হৈ গ'ল এলইডি বাল্বটো আৰু এতিয়া মই এবাৰ আপাৰ ডিপাৰ মাৰি কেনে দিছোঁ ভাই চাব দিনতে ইমান পাৱাৰ আৰু নেক্সট এতিয়া ফগ লেম্পৰ কাম ষ্টাৰ্ট হৈ গৈছে আৰু এইফালে ফগ লেম্পৰ বাল্বটো চাওক কিমান বেছি টিকলা হয় বাপৰে বাপ আৰু মোৰটো চাওক এইটো এইটো লাগিব এতিয়া মস্ত একদম এইটো 35 ৱাটৰ আছিলে আৰু যিটো যিটো লাগি আছে এইটো হৈছে 150 ৱাট গোটেই চব 150 ৱাট 150 150 151 আৰু বাহিৰত এইফালে বিকাশ দাৰ গাড়ীখন ইয়াতে আছে এইখন চেল কৰিব বোলে ধুনীয়া লগা আছে কিন্তু বেলেগ মডিফিকেশ্যন কৰিছিল আৰু এইখনে হৈ গ'ল কাৰ্চ বা দোকান য'ত মই মানে মডিফিকেশ্যন কৰিব আহিছোঁ পুৰা লখৰা হাইৱেৰ কাষতে আছে আপোনালোকক মই ডিছক্ৰিপশ্যনত দি দিম নাম্বাৰ চাম্বাৰ আৰু এইফালে চব পুৰা ইণ্টেৰিয়ৰৰ কাম হৈছে গোটেই খুলি পেলাইছে গোটেই মানে কমপ্লিট ইণ্টেৰিয়ৰৰ কাম হ'ব এইখন গাড়ীৰ এণ্ড ফাইনেলি আমাৰ গাড়ীৰ গোটেই কাম হৈ গ'ল গোটেই কাম মানে এল ডিৰ কামখিনি গোটেই হৈ গ'ল আৰু একেলগে হাতো হাত পিছফালৰ নাম্বাৰ প্লেটৰ লাইট দুটাও চেঞ্জ কৰি দিছোঁ এল ডি লাইট টাইট লগা বাট এতিয়া দিনত বুজি নাপাব ৰাতি দেখাম বাৰু আউটপুট এইফালে ৱাৰেণ্টি ফিল আপ হৈছে কিমান দিন কাৰণে হৈ গ'ল ৱাৰেণ্টি চোৱাৰেণ্টি লাইটৰ এইখন আহি গ'ল এতিয়া আমি নেক্সট নেক্সট কাম হ'ব এইফালে এটা যিটো পাডেল লেম্প সিদিনা যে লাষ্ট ব্লকত দেখাইছিলোঁ আনিছিলোঁ এইটো এটা ধুনীয়াকৈ ইয়াতে ফিট হ'ব চব কানেকশ্যনৰ কাৰণে গোটেই ডুৱাৰছৰ খুলিব লগা আছে যিহেতু কানেকশ্যন একো নাথাকে পুৰা এইফালৰ ৰাইটটোৰ পৰা যাব লাইটটো মানে দুৱাৰ খোলাৰ লগত খোলে ন তো এইটো একেলগে খুলিব লাগিব সেইকাৰণে ডাইৰেক্ট তাৰ পৰা এনেকৈ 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 কানেকশ্যনটো যাব লাগিব আৰু মোৰ ইয়াতো এটা লগাবৰ কাৰণে মন আছিলে কিছুমান গাড়ীত আহে সেইটো নাপালোঁ কাপে মিলে এইটো কিবা এটা কৰিব লাগিব এতিয়া আজি এতিয়া নেক্সট লগাম আমি ইয়াতে স্পীকাৰ লগাম পিছফালে
ইয়াতে সক স্পেস দিয়া আছে কিন্তু স্পিকার নাই মুৰতা ইয়াতে স্পিকার আছে দুটা ফ্রন্টত তো কমন ঠিকই আছে আওয়াজটো বাট ফিৰ ভি আকো কমন যদি ইমপ্রুভ কৰিব পাৰো স্পিকারটো আহি গল সনিৰ স্পিকার এটো কমন টিক্লাস স্পিকার হ'ব খুলি যে সক এইফালে একদম টিক্লাস স্পিকার ক্যামেরা তো কমন ডাঙৰ ডাঙৰ লাগা হৈছে ইখিনি মান টিক্লাস হয় 4 ইঞ্চ স্পিকার এটো মানে একদম পিছফাল লাগিব আৰু যেতিয়া কাম হৈ আছে কমন খানা পিনা খেদি কৰিলো লাঞ্চ কৰা টাইম অলৰেডি পুৰা পাৰি হৈ গৈছে ফাইনালি এখন ঘৰত সাকসেসফুলি এটো জ্বলি গল এইফালে এটো আছে লাইট ৰাতি দেখাম ভালকে গম পাব তেতিয়া কিমান হুপা কাম হৈছে গাড়ীখনত এটা বস্তু বাকি আছে বেলেগ মডিফিকেশন কৰোঁতে মোৰ অকণমান কাম আছে তো আপোনালোকক ডাইৰেক্ট মই ঘৰতে লগ পাইছো তাত ধুনীয়াকৈ গৈ কেনে ৰাতি আপোনালোকক ভালকে দেখাম লাইটৰ কোৱালিটিটো কেনেকুৱা কি হৈছে আৰু বাকী সৰু সুৰা কাম কিছুমান ৰৈ গৈছে আজি অকণমান টাইমৰো অভাৱ সেইকাৰণে লগোৱা নহয় নেক্সট টাইম গোটেইখিনি ৰেডি কৰি থৈছে এইকেইটা স্পীকাৰ চিকাৰ ৱেৰিং কৰোঁতে টাইম যাব নেক্সট কেতিয়াবা কৰি ল'ম আৰু কাম আছে ডেস্ক কেম চেস্ক কেম চব লগাব লগা আছে সেইদিনা কৰিব লাগিব আজি মানে বহুত কাম লৈ আহিছিলোঁ সেইকাৰণে নহ'ল গোটেইখিনি আৰু আপোনালোকে যদি আহিব বিচাৰে মই লোকেশ্যনটো মই দি দিম আৰু দাদাৰ নাম্বাৰটো দি দিম স্পেচিয়েল ডিছকাউণ্ট হ'ব না আপোনালোকে মোৰ নামটো ক'ব ডিছকাউণ্ট পাই যাব এতিয়া আমি গৈ থাকোঁ ইয়াৰ পৰা চলো ডাইৰেক্ট ঘৰতে লগ পাই এতিয়া আপোনালোক লাইটটো দেখাব আহিছোঁ দেখাম বাৰু ভালকৈ ৰখি কেনে আৰু ৰোনাল্ডো আহি গ'ল কিন্তু মোৰ কাৰণে থাইলেণ্ডৰ চকলেট আনিছে বেংকক গৈছিলোঁ বেংকক যোৱা নাই ভূটান গৈছিলোঁ ভূটান আৰু থাইলেণ্ডৰ চকলেট আনিছোঁ বঢ়িয়া লাগিছে ঠিক আছে এতিয়া খাইছোঁ আৰু আপোনালোক দেখাই আছোঁ এটা ধুনীয়া স্পট বিচাৰি লওঁ ফাৰ্ষ্ট ফালে এতিয়া পাঠশালা আহি গ'লোঁ আৰু এইটো ব্লু হাউচত আহিছোঁ ব্লু হাউচ মানে এইটো নাম একচুৱেলি ব্লু হাউচ নহয় সিমানটোৰ গোদাম বাট আমি দিয়া নাম হৈছে ব্লু হাউচ আৰু ৰাতি একদম এইফালে কি কি যে একদম কাম চলি আছে আৰু কি কি চলি থাকে এতিয়া আপোনালোক দেখাই আছোঁ আমি কেনে ইয়াতে ইয়াতে ইমান বেছি মানে ৰাস্তালৈ আউটপুটবিলাক বেলেগ বেলেগ হয় এইটো এটা ভিতৰৰ ৰাস্তাটো ইমান আউটপুটটো নাপাব হাইৱেত মানে বগা ৰাস্তা আৰু বেছি ভাল আউটপুট হয় চব গোটেইকেইটা লাইট জ্বলি আছে এইফালে চিটত আহি যাওঁ অন কৰি দিবা আৰু সন্মুখৰ পৰা কিন্তু কিবা এটা হৈ আছে একদম একো দেখা নাপায় এতিয়া অকল মানে আইব্ৰুটো অন হৈ আছে বিনালদা সেই ডিপাৰটো অন কৰা ফাৰ্ষ্ট এইখিনি হৈ গ'ল ডিপাৰৰ পোহৰ ডিপাৰতে আচ্ছা খাচা পোহৰ হৈ যায় পুৰা একদম লিট আপ হৈ গৈছে ডিপাৰটো হৈছে প্ৰজেক্টৰ লাইটটো সেইটো ডিপাৰত আৰু এতিয়া আপাৰটো অন কৰা আপাৰৰ থ্ৰ'টো চাওক আপাৰৰ থ্ৰ'টো মোৰ স্পেচিয়েলি বহুত বেছি ভাল লাগে মানে ৰিফ্লেক্টৰত এইটো লাইট আৰু বেছি খতৰনাক হৈ গৈছে পুৰা একদম দূৰলৈ মাৰি আছে আৰু এই ৰাস্তাটোতো ইয়াতে কোনো অবজেক্ট নাই সেইকাৰণে দেখা নাপাব মানে ইমান দূৰলৈ পোহৰে পোহৰ কৰি পেলাইছে আৰু যে হাইৱেত মানে য'ত ক'ৰবাত অবজেক্ট থাকিব আৰু বেছি দূৰলৈ দেখা হ'ব এতিয়া সবচে লাষ্ট যিটো ফগ লেম্পটো দিয়া ফগ লেম্পৰ পোহৰ চাওক এবাৰ পোহৰটো চাওক কেমেৰা ইমান চাগে কেপচাৰে কৰা নাই আই এছ অ' ডাউন কৰি দিছে ইমান বেছি লিটাৰেলি পোহৰ হৈ আছে আৰু কৰ্ণাৰিক লেম্পটো আছে সেইটো বাৰু এতিয়া দেখাব নোৱাৰিম কৰ্ণাৰিকটো চলোৱা টাইমতে দেখাব পাৰিম কৰ্ণাৰিক বাৰু আজুমৰ নাহে সেইটো বেলেগ ব্ৰেণ্ডৰ লগাইছোঁ সেইটোত ইমান ঠিক ঠাক পোহৰ আছে সেইটোতো ঠিক ঠাক পোহৰ আছে মাৰি কাৰণে দেখাই আছো যিটো পৰা ডিপাৰ আপাৰ ডিপাৰ মাৰে পাছিঙৰ কাৰণে অ' মাই গড চাওক এতিয়াতো একো অবজেক্ট নাই ষ্টিল এনেকুৱা কিবা অবজেক্ট থাকিলে আৰু কিমান বেছি পোহৰ কৰিব খালি এইটো চাওক মই অকণমান হেডলাইটটো অফ কৰি দিছোঁ এতিয়া বেছি ভাল হ'ব আপোনালোকৰ কাৰণে বুজিব এইটো হৈ গ'ল পাডেল লেম্প যিটো দুৱাৰৰ তলত লগাইছোঁ ইফালে এইটো লেম্প দুখন দৰ্জাত আছে পিছফালে নাই বাৰু পাডেল লেম্পটো পিছফালে কাৰণে নাহে দুৱাৰত লগাব নোৱাৰি বাট পিছফালে এইফালৰ পোহৰটোৱে আহি যায় আগফালেহে নেচেচাৰী হয় পাডেল লেম্পটো এইটো ধুনীয়াকৈ এইফালে আছে আৰু সেইফালে ড্ৰাইভাৰৰ দুৱাৰখনতো আছে ধুনীয়াকৈ এইফালে লাইট টাইট জ্বলি বাহ বাহ কিবা এটা প্ৰিমিয়াম লগা হৈছে দুৱাৰৰ যিটো আছে এইফালে এটা গ্লাছত আহে পাডেল লেম্প সেইটো মোক লগা আছে এইটো ক্ৰেটা চেটা কিবা বেলেগ গাড়ী লগাব লাগিব স্কৰপিঅ'টো নাহে সেইটো আনলক কৰিলে ধুনীয়াকৈ জ্বলে কি এই দুটা লাইট লগাইছিলোঁ যে এই দুটাৰ একদম খতৰনাক পোহৰ গোটেই পিছখিনি এনেকুৱা পোহৰ কৰি ৰাখে এইবিলাক ষ্টেপ চেপ চব পোহৰ কৰি দিছে ভালেই হৈছে গাড়ী ৰাতি ভিজিবিলিটিটো বেছি বেটাৰ হয় তাৰ চেটআপটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট মাৰি কেনে ক'ব আৰু এতিয়া মই কৰ্ণাৰিংটো এবাৰ দেখাই দিওঁ বাৰু কৰ্ণাৰিংটো ইমান এটা বুজি নাপাব ইমান পোহৰ লগত কৰ্ণাৰিংটো বহুত ফিকা ফিকা লাগে এইখিনি যিটো পোহৰ দেখি আছে এইটো কৰ্ণাৰিঙৰ পোহৰ হয় অলপ টাইম পিছত অফ হৈ যাব অফ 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 হৈ গ'ল ঠিক ঠাক পোহৰ আছে বাট এইটো পোহৰৰ লগতে এইটো ফিকা ফিকা আপোনালোকেও যদি কিবা কাম কৰিব বিচাৰে গাড়ী অৰ্ডাৰ কৰাত যাব পাৰে তাত গোটেইখিনি সব পাই যাব এ টু জেড গাড়ীৰ যি লাগে সব বস্তু পাই যাব তাতে মই নাম্বাৰটো ডেস্ক্ৰিপশ্যনত দি দিছো কল কৰি ল'ব পাৰে গোটেইখিনি বুজাই দিব কেনেকুৱা কি আৰু যদি লাইট চেঞ্জ কৰিম বুলি ভাবি আছে তো
আজুমৰ ডেফিনেটলি ট্ৰাই কৰক, বহুত খতৰনাক লেম্প হয়, এনেকুৱা চাইনিজ টাইনিজ কিবা আহিব পাৰে আৰু ইয়াতকৈও বেটাৰ মই নাজানো, বাট কোৱালিটিটো মেটাৰ কৰে ন, এইটো এটা জাৰ্মান ব্ৰেণ্ড হয়, ৱাৰেণ্টি চোৱাৰেণ্টি সবখিনি আছে। বাকী চলো আমি সকলোৱে গুড নাইট আৰু লগ পাম নতুন ভিডিঅ'ত। এইটো হৈ গ'ল হাইৱেৰ আউটপুট আৰু এইটোতো ব্লেক হাইৱে, ইয়াতে ইমান আউটপুট দিয়াতো ভাবক হোৱাইট য'ত হ'ব তাত আৰু তো ৰিফ্লেকশ্যন মাৰি আৰু বেছি পোহৰ হ'ব, ভাই খতৰনাক খতৰনাক পোহৰ হয়।